অভিনেতা যতীন বৰাই গৌৰৱ কঢ়িয়াই আনিলে সমগ্ৰ অসমলৈ এইমাত্ৰ আহিল অসমৰ জনপ্ৰিয় অভিনেতা যতীন বৰাৰ এটা ভাল খবৰ খবৰটো পোৱাৰ পাছত স্বাভাৱিকতে শুভেচ্ছাই উপচাই পেলাইছে অসমৰ জনপ্ৰিয় অভিনেতা যতীন বৰাক অনুৰাগীসকলে পোনপ্ৰথমে আমিও আমাৰ চেনেলৰ তৰফৰ পৰা অসমৰ জনপ্ৰিয় অভিনেতা যতীন বৰাক শুভেচ্ছাৰে উপচাই পেলাইছোঁ সবিশেষ জানিবলৈ অলপো স্কিপ নকৰাকৈ ভিডিঅ'টো অনুগ্ৰহ কৰি শেষলৈকে চাই থাকিব নমস্কাৰ বন্ধু বান্ধৱীসকল আপোনালোক সকলোকে আন্তৰিক স্বাগতম জনাইছোঁ আমাৰ চেনেলৰ অন্য এটা নতুন ভিডিঅ'লৈ তেন্তে আহক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ অসমৰ জনপ্ৰিয় অভিনেতা যতীন বৰাই ক'লে যে জীৱনত পোনপ্ৰথমবাৰৰ বাবে মানুহৰ বাবে ভগৱানৰ বাবে এই শুভকাম কৰি মই অত্যন্ত সুখী সুখী হ'লোঁ নমস্কাৰ বন্ধু বান্ধৱীসকল যতীন বৰাই কয় যে আপোনালোকৰ মৰম আৰু আশীৰ্বাদৰ বাবেই এইখিনি সম্ভৱ হৈছে আপোনালোকে যদি এজন শিল্পী হিচাপে আদৰি নল'লেহেঁতেন অসমৰ আপোনালোকৰ ইয়াত যদি এজন শিল্পী হিচাপে স্থান নিদিলেহেঁতেন এয়া হয়তো মই কৰিব নোৱাৰিলোঁহেঁতেন অসমৰ জনপ্ৰিয় অভিনেতা পুৱাই অহাই খবৰটোত গৌৰৱান্বিত হৈ পৰিছে সমগ্ৰ অসম তথা ভাৰতবৰ্ষ এক কথাত ক'বলৈ গ'লে সমগ্ৰ ভাৰত অৰ্থাৎ অসমলৈ গৌৰৱ কঢ়িয়াই আনিলে অসমৰ জনপ্ৰিয় অভিনেতা যতীন বৰাই অসমৰ জনপ্ৰিয় অভিনেতাই কয় যে কে আৰ ইউ থ্ৰী ছিক্সটি ফাইভ নামৰ স্বেচ্ছাসেৱী সংগঠনটোৰ সহযোগত শ্ৰীমন্ত শংকৰদেৱ নেত্ৰালয়ৰ ডাক্তৰ কস্তুৰী ভট্টাচাৰ্য আৰু নিদুৎপনা দেউৰীৰ সহযোগত সাতজনকৈ বিশেষভাৱে সক্ষম দৃষ্টিহীন লোকক বিনামূলীয়া চিকিৎসা কৰিবলৈ আমি সক্ষম হৈছোঁ প্ৰিয় বন্ধু বান্ধৱীসকল অভিনেতা যতীন বৰাৰ জন্মদিনৰ শুভক্ষণত এই শুভকামটো কৰিছে বুলি অসমৰ জনপ্ৰিয় অভিনেতা যতীন বৰাই জানিবলৈ দিছে অসমৰ জনপ্ৰিয় অভিনেতা যতীন বৰাই কয় যে এয়া সকলো সম্ভৱ আপোনালোকৰ আশীৰ্বাদ আৰু মৰমৰ বাবেই আৰু এই সাতজন বিশেষভাৱে সক্ষম দৃষ্টিহীন লোকক প্ৰদান কৰা হৈছে ডিজিটেল গ্লাছ সঁচাকৈ অসমলৈ গৌৰৱ কঢ়িয়াই অনা এটা আশাব্যঞ্জক খবৰ খবৰটো জানিবাৰো আপোনালোকৰ কেনেকুৱা লাগিল যদি ভাল লাগিল লাইক কমেণ্ট শ্বেয়াৰ যদিহে নতুনকৈ আমাৰ চেনেল চাই আছে প্লিজ ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল একাউণ্টটো প্ৰেছ কৰি অল কৰি দিব বুলি আশা ৰাখিলোঁ ধন্যবাদ জয় আই অসম